Back to examcrackersassam. আজি আমি এটা ইম্পৰ্টেণ্ট টপিক ডিছকাছ কৰিম আৰু সেই টপিকটো হৈছে ৱৰ্ল্ড ইকনমিক আউটলুক ৰিপৰ্ট। অ'কে, ৱৰ্ল্ড ইকনমিক আউটলুক ৰিপৰ্ট এইটো আমাৰ এপ্ৰিল মাহৰ 2025ত বিশেষকৈ এই ৰিপৰ্টটো ৰিলিজ হৈছে। আপোনালোকে স্ক্ৰীনখনত দেখা পাইছে। আপোনালোকে নিজেও ৱৰ্ল্ড ইকনমিক আউটলুক ৰিপৰ্ট বুলি চাৰ্চ কৰিলে গুগলত আপোনালোকে পাই যাব ইয়াৰ ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড যোনটো আমাৰ ৱেবছাইট হয় তাৰ পৰা। আৰু এই টপিকটো আপোনালোকৰ APSC প্ৰিলিমছ আৰু জুনিয়ৰ ডেভেলপমেণ্ট অফিচাৰ দুইটাৰ কাৰণে ইম্পৰ্টেণ্ট হয়। সকলোতকৈ বেছি ইম্পৰ্টেণ্ট হৈছে ইয়াত কিখিনি প্ৰজেকশ্যনছ কৰিছে আৰু আগতেও ইয়াৰ ওপৰত পৰীক্ষাত প্ৰশ্ন আহিছে। চ' আহক আমি ডিছকাছ কৰোঁ। চ' আমি চাওঁ ইয়াত কি প্ৰজেকশ্যন কৰিছে। অ'কে, প্ৰজেকশ্যনৰ ভিতৰত যদি আমি চাওঁ ইয়াতে IMF ৰিপৰ্টটোত ইণ্ডিয়া স্পেচিফিকত আমি ডিছকাছ কৰিছোঁ যিহেতু। চ' ইণ্ডিয়াৰ কথা আমি প্ৰথমতে চাই লওঁ যে ইণ্ডিয়া ইজ পইজ টু লিড গ্ল'বেল ইকনমি ওৱান্স এগেইন উইথ ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড প্ৰজেক্টিং ইট to remain fastest growing major economy over the next 2 years. So IMF কৈছে যে next 2 years ত ইণ্ডিয়া কি হৈছে remains fastest growing major economy বুলি ৰিপৰ্টটোত কৈছে আৰু কৈছে যে according to April 2025 edition of IMF World Economic Outlook, India's economy is expected to grow by 6.2% in 2025. So 2025 চনত IMF ৰিপৰ্টৰ মতে 6.2% ইণ্ডিয়ান ইকনমি গ্ৰ' হ'ব বুলি কৈছে আৰু 6.3 গ্ৰ' হ'ব 2026ত। অ'কে, APSCত অলৰেডি এই কুৱেশ্যনটো আপোনালোকৰ আহিছে। চ' সেইকাৰণে এই ফিগাৰ দুটা ইম্পৰ্টেণ্ট হয় বিকজ IMFৰ যোনটো প্ৰজেকশ্যন সেইটো গোটেই সকলো ৱৰ্ল্ডে ইয়াৰ যোনটো ৰিপৰ্ট এই ৰিপৰ্টটোৰ কাৰণে মেইনলি মানে আশা কৰি থাকে যে কি ৰিপৰ্ট পাব্লিছ হৈছে বুলি। ঠিক আছে, চ' সেইকাৰণে এই ফিগাৰটো আপোনালোকে একদম মনত ৰাখি থওক। 6.2 for 2025 and 6.3 for 2026 আমাৰ ইণ্ডিয়ান ইকনমি গ্ৰ' হ'ব ইন নেক্সট ইয়েৰ। অ'কে, নেক্সট ৰিপৰ্টটোত কৈছে যে দ্য এপ্ৰিল 2025 এডিশ্যন অফ WEO, that is World Economic Outlook report, shows a downward revisions in 2025 forecast comparing to January 2025. যদি আমি জানুৱাৰী 2025 লগত কম্পেয়াৰ কৰোঁ এপ্ৰিলৰ যোনটো আমাৰ ইণ্ডিয়ান ইকনমি গ্ৰ'থ ৰেট সেইটো আমাৰ কি হৈছে অলপমান ডাউন হৈছে বুলি কৈছে। আৰু ইয়াৰ মেইন যোনটো কাৰণ এই কাৰণটো কৈছে যে ট্ৰেড টেনশ্যনছ এণ্ড গ্ৰ'য়িং আনচাৰ্টেনিটি ডিছপিউট দিছ স্লাইট মডাৰেশ্যনছ দ্য অভাৰঅল আউটলুক ৰিমেইনছ ষ্ট্ৰং। চ' যি ট্ৰেড টেনশ্যনত মেইনলি ট্ৰেড ৰিলেশ্যনছসমূহত যিখিনি প্ৰব্লেম চলি আছে যি আনচাৰ্টেনিটি চলি আছে তাৰ কাৰণে এপ্ৰিলৰ যোনটো গ্ৰ'থ হ'ব সেইটো কম হ'ব বুলি কৈছে ইন কম্পেৰিজন টু জানুৱাৰী। চ' এইটো আমাৰ অভাৰভিউ অফ IMF ৱৰ্ল্ড ইকনমিক আউটলুক ৰিপৰ্ট। আপোনালোকে মনত ৰাখিব যে ৱৰ্ল্ড ইকনমিক আউটপুট ৰিপৰ্টটো IMFে পাব্লিছ কৰে। এইটো কুৱেশ্যন আপোনালোকৰ আহিব পাৰে। ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডে পাব্লিছ কৰে এই ৰিপৰ্টটো আৰু এই ৰিপৰ্টটো আমাৰ বিশেষকৈ টুৱাইচ এ ইয়েৰ এবছৰত দুবাৰ এইটো বিশেষকৈ ৰিপৰ্টটো ওলায়। নিয়েৰ এণ্ড মিডিয়াম টাৰ্ম প্ৰজেকশ্যনছবিলাক ইয়াতে কৰা হয়। April 2025 edition notes that after several years of overlapping shocks, global economy has entered a phase of caution stabilization. So, ইয়াত ৰিপৰ্টটোত কোৱা হৈছে যে যদি আমি গ্ল'বেল ইকনমিৰ কথা চাওঁ তেতিয়াহ'লে আমি দেখিম যে লাহে লাহে গ্ল'বেল ইকনমি আমাৰ কি হৈছে ষ্টেবিলাইজ হৈছে বুলি কৈছে। অ'কে, গ্ৰ'থ ৰিমেইনছ মডেষ্ট এণ্ড প্ৰজেকশ্যন ফৰ গ্ল'বেল আউটপুট হেভ বিন ৰিভাইজ ডাউনৱাৰ্ড ফ্ৰম জানুৱাৰী 2025 আপডেটছ। অ'কে, তাৰপিছতে চাওঁ গ্ল'বেল ইনফ্লেশ্যনছ। অ'কে, গ্ল'বেল ইনফ্লেশ্যন আমাৰ কি হৈছে ডিক্লাইন হৈছে বুলি কৈছে এপ্ৰিলৰ ৰিপৰ্টটোত। অলদো এট এ শ্ল'ৱাৰ পেচ দেন প্ৰিভিয়াছলি এণ্টিচিপেটেড দ্য and our downside risks such as trade tension, volatile financial market continue to wait on outlook. So মনত ৰাখিব যে statement based question আহিব পাৰে যে গ্ল'বেল ইনফ্লেশ্যনছ আমাৰ কি হৈছে ডিক্লাইন হৈছে বুলি কৈছে প্ৰিভিয়াছ আগৰ ইয়েৰতকে। ফৰ ইণ্ডিয়া however, growth outlook is relatively more stable. IMF projects steady expansion of Indian economy supported by firm private consumptions, particularly in rural areas. আৰু এটা ৰিপৰ্ট ইম্পৰ্টেণ্ট কথাটো কৈছে যে ইণ্ডিয়াৰ ক্ষেত্ৰত যে IMFে প্ৰজেক্ট কৰিছে যে আমাৰ কিছুমান প্ৰাইভেট প্ৰাইভেট কনজাম্পশ্যনছ আমাৰ কি হৈছে ছাপোৰ্ট কৰিছে ইণ্ডিয়ান ইকনমি আৰু মেইনলি এইটো ক'ৰ পৰা আহিছে এইটো ৰুৰেল এৰিয়াৰ পৰা আহিছে। অ'কে, ইণ্ডিয়ান গ্ৰ'থ ইন গ্ল'বেল কণ্টেক্স। ইয়াত যদি আমি চাওঁ আমি দেখিম
Again, eketa kotha yate koa hoise je country's economy is expected to expand by 6.2 in 2025 and 6.3 in 2026. Okay. In contrast, IMF project global economic growth to be much lower. মানে ইন্ডিয়া আমি 2025 যদি কম্পেয়াৰ কৰো দেখিছো ইট ইজ 6.2% হৈছে যদি 2025 চাও কিন্তু আমি গ্লোবেল ইকনমিক কনটেক্সট এজ এ হোল আমি গ্লোবেল ইকনমিত দেখিছো 2025 কেৱল 2.8% গ্ৰোথ ৰেট বুলি কৈছে ওকে অৰ্থাৎ গ্লোবেল লেভেলত 2.8% 2025 কিন্তু ইণ্ডিয়াৰ 6.2% ওকে হেতু ৰিপৰ্টটোত হাইলাইট কৰা হৈছে এই ফিগাৰটো দেখিলে আপোনালোকে গম পাব ইণ্ডিয়াৰ যোনটো ৰিপৰ্ট হয় হেতু আমাৰ 2025ত 6.2 আৰু আমাৰ 6.3 হৈছে 2026ত ঠিক আছে ঠিক তেনেকৈ আপোনালোকে কম্পেয়াৰ কৰক চাইনা USA এণ্ড ৱৰ্ল্ড চাইনা 4.0 2025-26 okay it's a stable growth rate then USA 1.8 growth rate and 1.7 growth rate in 2026 আৰু as a whole world আমি 2.8 for 2025 and 3.0 for 2026 okay so আমি যদি compare কৰো তেতিয়া ইন্ডিয়া কি হৈছে আমাৰ fastest growing economy that is 6.2% rate of 2025 আমাৰ grow হ'ব okay so এটা important projection আছিল আৰু compare কৰি চাব নিজে because important information হয় exam point of view পৰা তাৰোপৰি IMF ৰিপৰ্টত চাইনাৰ গ্ৰোথ ৰেটৰ বিষয়ে কোৱা হৈছে যে চাইনাছ গ্ৰোথ China GDP growth forecast for 2025 has been downgraded to 4.0% and it is down from 4.6% okay মানে জানুৱাৰী মাহত প্ৰজেকচন কৰা হৈছিল যে 2025 চনত জানুৱাৰী মাহত 4.6% হ'ব বুলি কোৱা হৈছিল কিন্তু এটো এপ্ৰিল যেতিয়া আহি পালে it is 4.0% growth বুলি কোৱা হৈছে similarly United States to যদি আমি দেখো it is expected to see a slowdown okay with the growth revised downward by 90 basis point to 1.8% okay aru despite this our India robust growth trajectory continues to set it apart on the global stage aru India jontu growth rate hoy hetu ki hoise hokolutকৈ এতিয়া বেছি হৈ আছে বুলি কোৱা হৈছে okay so India economic outlook for 2025-26 remains one of the brightest among major global economies as highlighted by IMF okay so ekhini amar ki hoisile important kisuman কথা আছিল এজ এ হোল ওকে ইয়াত মেইনলি আপোনালোকৰ মনত ৰাখিবলগীয়া কথাটো হৈছে এই চাৰ্টখন আৰু এখন গ্ৰোথ ৰেট যোনটো হয় আকৌ ওকে সো 6.2 2025 আৰু 6.3% for 2026 এটো তাৰ পাছত আৰু এটা কথা আপোনালোকে চাব ইন্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডে যেহেতু এই ৰিপৰ্টটো উলিয়ায় তেতিয়া হলে International Monetary Fund বিষয়ে মনত পেলাই থব আপোনালোকে যে it is founded in 1944 at the Bretton Woods Conference officially began operation in 1947 okay International Monetary Fund Washington DC আমাৰ কি আছে এই IMF ৰ হেডকোৱাৰ্টাৰ আছে আৰু ইয়াত comprise of 191 countries working to ensure global financial stability International Monetary Fund ৰ কাম কি হয় ইয়াৰ মেইনলি কাম হয় আমাৰ মেইনলি promote economic growth financial stability international trade and poverty reductions আৰু তেওঁলোকে মেইনলি lending rule বিশেষকৈ যেতিয়া আমাৰ ক্ৰাইসিস হয় ফাইনান্সিয়াল ক্ৰাইসিস হয় তেতিয়া হলে ফাইনান্সিয়াল অ্যাসিস্ট্যান্ট প্রভাইড কৰে টু দ্য নেশনস ওকে ইন্ডিয়া IMF ৰ পৰা লোন লয় surveillance the monitors global economies and publish reports like world economic outlook okay special drawing rights IMF international reserve asset to support member nation special drawing rights মানে সকলো বিলাক মেম্বাৰৰ মানে কান্ট্ৰি মেম্বাৰ বিলাকৰ এটা এটা কোটা থাকে যি আমাৰ কি হয় মানে কোটা মানে ধৰি ললো it is like a fund okay juntu dibo lage সকলো বিলাক member country okay আৰু IMF juntu international reserve system hoy hetu kihat chole special drawing rights chole okay policy advisory offers economic policy guidance to government worldwide so ekhini amar in summary International Monetary Fund or বিষয়ে asile eta question apnaloke try koribo pare according to April 2025 editions of IMF World Economic Outlook report what is the India's projected economic growth rate for 2025 so a question to apnaloke answer dibo
question number 1 আৰু এটা question ইয়াতে আছে question number 2 which reference to international monetary fund world economic outlook consider the following statement India is projected to remain fastest growing major economy in the both 2025-26 then question the growth forecast for India in 2025 has been revised upward compared to January 2025 Next question global trade tension and uncertainty have impacted India's economic projection. Which of the following statement is are correct? Okay. So try koribo yar answer dibor karone comment section ot aru moi apnalokok check kori apnalokor answer khini correct hoise ne nai. Thank you everyone for watching this video aru jodi apnalokor kiba important topic ase ji discussion or provision ase apnaloke comment section mention koribo pare. Thank you.